নমস্কাৰ প্ৰিয় দৰ্শকসকল, আজি পুনৰ এবাৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আপোনালোক সকলোৱে নিশ্চয় জানে হাতৰ ৰেখাই, কোনো এগৰাকী ব্যক্তিৰ হাতৰ ৰেখাই সেইগৰাকী ব্যক্তিৰ বহু গোপনীয় তথ্য কিছুমান আগবঢ়ায়। হাতৰ ৰেখাবোৰ খুব গুপ্ত প্ৰতিভাযুক্ত হয়, গতিকে ঠিক তেনেদৰে হাতৰ ৰেখা যেনেকৈ কিছু ৰহস্যযুক্ত ৰেখা, ঠিক তেনেদৰে দেহৰ বিভিন্ন অংগত থকা তিল, সেই তিলৰ আকাৰ কেনেকুৱা হয় নতুবা সেই তিল দেহৰ কোন অংগত আছে তাৰ ওপৰত ভিত্তি কৰিও ভাৰতীয় জ্যোতিষ শাস্ত্ৰ অনুসৰি আপোনাৰ ভৱিষ্যত আৰু আপোনাৰ স্বভাৱ চৰিত্ৰৰ বিষয়ে কিছু কথা জানিব পৰা যায়। গতিকে হাতত থকা তিলে আপোনাৰ ব্যক্তিত্ব, ভৱিষ্যত আৰু বিভিন্ন ধৰণৰ গুপ্ত ৰহস্যৰ সংকেত দিয়ে। গতিকে আজিৰ ভিডিঅ'ত আপোনালোকে আপোনালোকৰ হাতত যদি তিল আছে, সেই তিলৰ ফলাফল কেনেধৰণৰ হয়, হাতৰ কোন অংগত তিল থাকিলে কি হয়, সেই বিষয়ে সম্পূৰ্ণভাৱে জানিব পাৰিব। লগতে যিকোনো ব্যক্তিৰ যদি হাতত তিল থাকে তেতিয়া সেইগৰাকী ব্যক্তি সদায় সৌভাগ্যৱান হয়, ধন ধান্যৰে সেইগৰাকী ব্যক্তিৰ ঘৰ পৰিপূৰ্ণ হৈ থাকে। জীৱনৰ অন্তিম সময়ত হ'লেও তেওঁলোকৰ ঘৰত ধন ধান্যৰে পৰিপূৰ্ণ হৈ পৰে, লগতে বহু প্ৰতিভাযুক্ত হয়। হাতত যদি আপোনাৰ তিল আছে তেতিয়াহ'লে আপুনি নিশ্চয় অনুভৱ কৰে আপুনি বহু প্ৰতিভাযুক্ত ব্যক্তিৰ গৰাকী, গতিকে আপুনিও বহু প্ৰতিভাযুক্ত হয়। লগতে যদি কোনো ব্যক্তিৰ হাতৰ আঙুলিত তিল থাকে তেতিয়াহ'লে সেইগৰাকী ব্যক্তি বুদ্ধিমান আৰু ধীৰ গম্ভীৰ হয়। যদি আপোনাৰ হাততো হাতৰ বিশেষকৈ আঙুলিত তিল আছে তেতিয়াহ'লে আপুনি বুদ্ধিমান হয় আৰু আপোনাৰ স্বভাৱ চৰিত্ৰ কিছু ধীৰ গম্ভীৰযুক্ত। লগতে হাতৰ ওলোটা পিনে যদি কাৰোবাৰ তিল থাকে তেতিয়া সেইগৰাকী ব্যক্তি বাহুবলযুক্ত হয়, তেওঁলোকৰ বাহুবল যথেষ্ট থাকে আৰু সুস্বাস্থ্যযুক্ত হয়। যদি হাতৰ ওলোটা পিনে আপোনাৰ তিল আছে তেতিয়াহ'লে আপুনি নিশ্চয় অনুভৱ কৰিছে আপোনাৰ বাহুবল প্ৰবল আছে আৰু আপোনাৰ স্বাস্থ্য সদায় সুস্থ সবল হৈ থাকে। লগতে কোনোবা ব্যক্তিৰ যদি মণিবন্ধত তিল থাকে তেতিয়াহ'লে জীৱনত তেনে ব্যক্তিয়ে অতি সোনকালে সফলতা লাভ কৰে। যদি আপোনাৰ মণিবন্ধত তিল আছে তেতিয়াহ'লে আপুনিও অতি সোনকালে জীৱনত সফলতা লাভ কৰিব। বিভিন্ন ধৰণৰ সফল ব্যক্তিৰ হাতত অৱশ্যে মণিবন্ধত তিল দেখা পোৱা যায়, গতিকে মণিবন্ধত তিল থকাটো অতি শুভ লক্ষণযুক্ত। ইয়াৰ পিছত যদি আপোনাৰ হাতৰ নখত তিল আছে তেতিয়াহ'লে আপুনি ধনৰ লগত খুব ওতঃপ্ৰোতভাৱে জড়িত হৈ থাকে, কিয়নো বিশেষকৈ নখত তিল থকাটো ধন ধান্যৰে পৰিপূৰ্ণযুক্ত ব্যক্তিৰ লক্ষণ হয়। গতিকে যদি আপোনাৰ হাতৰ নখত আছে তেতিয়াহ'লে আপুনিও শুভ লক্ষণযুক্ত। বিশেষকৈ বেংকিং, ফাইনেন্স নতুবা ধনৰ লগত যিসকল ব্যক্তি ওতঃপ্ৰোতভাৱে জড়িত হৈ থাকে তেওঁলোকৰ হাতৰ নখত তিল দেখা পোৱা যায় আৰু তেনে ব্যক্তিসকল সুখ সমৃদ্ধিযুক্ত হয়, বিভিন্ন ধৰণৰ সুখ তেওঁলোকে জীৱনত উপভোগ কৰে নতুবা লাভ কৰে। গতিকে যদি আপোনাৰ হাতৰ নখত তিল আছে তেতিয়াহ'লে আপুনিও খুব সৌভাগ্যশালী ব্যক্তিৰ ভিতৰত পৰিব। গতিকে আশা কৰিছোঁ আপোনালোকৰ হাতত তিল যদি আছে তেতিয়াহ'লেও আপোনালোকে কোনো ধৰণৰ চিন্তা কৰিব নালাগে, অনাগত দিন, ভৱিষ্যত দিন আপোনাৰ সুখ সমৃদ্ধিৰে ভৰি পৰিব। গতিকে ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, অনাগত দিনত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।